পিছত শূন্য হাতে ঘৰলৈ যাবলৈ ওলাইছে জাহাঙ্গীৰৰ ভাতৃ জেহেৰুল। অতদিনে ভাবিছিলে যে যেতিয়া ডি এন এ পৰীক্ষাৰ ফলাফল অহাৰ পিছত জাহাঙ্গীৰৰ অন্তত অন্ত্যেষ্টিক্ৰিয়া কৰিবৰ কাৰণে, জানাজা সম্পন্ন কৰিবৰ কাৰণে মৃতদেহৰ নামত কিবা এটা লৈ যাবৰ আশা লৈ জেহেৰুলে ঢকুৱাখানা থানাত আছিলে, নিৰাপদ স্থানত আছিলে, কিন্তু সেয়া এতিয়ালৈকে সম্ভৱ হৈ নুঠিল। অৱশেষত খালী হাতে ঘৰলৈ যাবলৈ ওলাইছে জেহেৰুল। নেপালে ককায়েকৰ একো অস্তিত্বই নেপালে, কিবা পানা পালা জানো যে জাহাঙ্গীৰৰ কিবা অকণমান এতিয়া জানাজা হ'বগৈ নে নহয়? এতিয়া মইতো ইমানখিনি ক'ব নোৱাৰিম, যিহেতু মানুহখিনি কেনেকৈ জানাজা হ'ব, যিমানখিনি মই জানো আৰু আমাৰ এতিয়া মানুহটো যদি নহয় কেনেকৈ জানাজা হ'ব। জাহাঙ্গীৰৰ মৃত্যু হোৱাটোতো নিশ্চিত হৈছে, যিহেতু ডি এন এ পৰীক্ষাৰ যি ফলাফল তাত ওলাইছে যে মৃতদেহটো আছিলে জাহাঙ্গীৰৰ, তোমাৰ দাদাৰ, মৃত্যু হোৱাটো নিশ্চিত। কিন্তু তোমালোকে এতিয়া জানাজাহে দিব নোৱাৰে, মানে সুবিধা নাপালো। সেইটো এতিয়া আমাৰ যে ডাঙৰ মানুহকেইটাহে জানিব যে কি এতিয়া মানুহটো নাই, যিহেতু মৰিলে বুলি মৰি গ'ল এতিয়া কথাটো, কিন্তু এতিয়া যে তাৰ বডিটো নাই, কিন্তু জানাজাৰ হ'ব নাই, সিহঁতে ক'ব লাগিব, মই ইমানটো নাজানো বাৰু। ইয়াত ধৰা সেই বডিটোক লৈ যিটো বডি উদ্ধাৰ হ'ল অৰ্ধৰগ্ৰ অৱস্থাত, সকাম নিকাম পাতি যিখিনি নিয়ম নীতি সকলোখিনি কৰিলে, ইয়াত সকলোখিনি কৰি পেলালে তোমালোকৰ দাদা বডিটোক লৈ সুনীল গগৈ মৃতদেহ বুলি, ঠিক তেনেকৈ তোমালোকে তাত আৰু দাদাক লৈ একো ক'বলৈ মানে সামাজিক ৰীতি নীতি একো মানিবলৈ সুবিধা নাপাবা। লেনা দেনা কিবা থাকিলে নেকি তোমাৰ সুনীল গগৈৰ লগত বা দাদাৰ লগত, কিবা লেনা দেনা থাকিলে নেকি? লেনা দেনাটো থাকিবই, মানে যিহেতু হিচাপ কিতাপ হোৱা নাই, সিহঁতে দুটাই জানিছিলে যে তাত ক'ত কিমান পাব লগা আছে। তুমি কিমান টকা পাবলৈ থাকিলে? মই এতিয়া ক'ব নোৱাৰিম যে কিমান টকা পাবলৈ আছে, কিন্তু আমাৰ দাদা আৰু এই সুনীল ডাঙৰ মালিক, সেই দুজনৰ লগতে মানে টকা পইচা যিহেতু আছিলে। তুমি সুনীল গগৈৰ ঘৰলৈ কেতিয়াবা গৈছিলা নে নাই? গৈছিলা, কেনেকুৱা তেওঁলোকৰ আচাৰ ব্যৱহাৰ? তেওঁলোকৰ আচাৰ ব্যৱহাৰ ভাল আছে, এতিয়ালৈকেও ভাল আছে, আগতো যেনেকুৱা আছিল এতিয়াও তেনেকুৱাই আছে, ক'ৰ পৰা কি হৈ গ'ল এইখিনি মই ধৰিব পৰা নাই। তোমাৰ কথামতে কৈছোঁ যে তোমাৰ দাদাই সকলোৱে ভাল পায়, সকলোৰে লগত মিলি প্ৰীতি চলে, কিন্তু ইয়াৰ মাজতো কোনে হত্যা কৰিব পাৰে? ময়োতো কেনেকৈ ক'ব, মই যেনেকুৱা মোৰ লগত সন্দেহ কি হয় তোমাৰ? মই সন্দেহ এতিয়া কাকনো কৰিম, মই যিহেতু নেজানো কথাটো, এতিয়া যদি কোনোবাৰ লগত শত্ৰুতা থাকিলে তেতিয়াহে মই সন্দেহটো কৰিব পাৰিলোঁ তাৰ। আৰু পুলিচে যিহেতু তদন্ত কৰি আছে নহয় জানো, তুমি দেখি আছা পুলিচে ঠিক দিশত তদন্ত কৰিছে নাই, ভাল তদন্ত কৰিছে নাই? আছে যে ইহঁতে উলিয়াব পাৰিব, আৰু যিখিনি তদন্ত কৰি আছে ভালেই কৰি আছে, আৰু বৰ্তমান এনেকুৱা চিটুৱেশ্যন হৈছে থানা কেইটা যে খাবলৈ সোমাই নাই, মই দেখি আছোঁ আজি দেখি গৈছিলোঁ মানে দাবা দাবি কৰি আছে, মোৰ ভৰসা আছে গতিকে আৰু ঘৰত যে ইহঁতে যিহেতু এতিয়া তুমি যাবলৈ ওলাইছে খালী হাতে নহয় জানো, আৰু কিবা ইয়াৰ মানুহক মানে যি বহুত দিন ধৰি ইয়াত কাম বন কৰিলা নহয় জানো, কাৰোবাৰ পৰা কিবা পইচা পাতি পাবলৈ মিলিবলৈ তেনেকুৱা কিবা থাকিলে নেকি? বেলেগ এঠাইত আছে অকণমান কেতিয়া পাবলৈ, অকণমান কামৰ বাবে আছিলে বাৰু, সেইটো কাৰণে মই আজি ফোন কৰিছিলোঁ ৰাতিপুৱা মানুহটোলে কৰি দোকানখনে আকৌ আহিবানে কাম কৰিবলৈ? মই যদি এনেই খানা কিবা কাৰণে মাতো তেতিয়াহ'লে আহিম, আৰু যদি এনেই কাম কৰিবলৈ নোৱাৰে ওলাবলৈ নিদিবই, মোক কাৰণ ভয় এটা হৈ গ'ল নহয়, যিহেতু দাদাক এনেকুৱা কৰে। ঢকুৱাখানা বেলেগ মানুহ তুমি বেয়া পাইছিলা জানো? নাই, মই এতিয়ালৈকে ঢকুৱাখানা কোনো মানুহকো বেয়া পোৱা নাই, এই কাহিনীটো ক'ৰ পৰা হৈ গ'ল এইটো ধৰিব পৰা নাই। আৰু কিবা ক'বা নেকি? মানে এতিয়া তুমি ঢকুৱাখানাৰ পৰা ধুবুৰী যাবলৈ ওলালা, খালী হাতে যাব লাগিব আৰু? খালী হাতে যাব লাগিব।